আজি পুৱা বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত আৰু পথাৰত দেখিবলৈ পোৱা গ'ল অজস্ৰ গাহৰি। আজি পুৱা 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বাগৰি পৰে এখন গাহৰি ভৰ্তি ট্ৰাক। জানিব পৰা মতে হাৰিয়ানাৰ পৰা ডিমাপুৰ অভিমুখী HR-63C-0001 নম্বৰৰ এখন 22-চকীয়া মালবাহী ট্ৰাক প্ৰায় 300ৰো অধিক গাহৰি কঢ়িয়াই আনি থকা অৱস্থাত আজি পুৱা নিয়ন্ত্ৰণ হেৰুৱাই পথাৰত বাগৰি পৰে। দুৰ্ঘটনাটোত গাড়ীখনৰ চালক হেণ্ডিমেনগৰাকীয়ে কম বেছি পৰিমাণে আহত হোৱাত বোকাজান সমূহীয়া স্বাস্থ্য কেন্দ্ৰলৈ চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হয়। আনহাতে দুৰ্ঘটনাত 10টাৰো অধিক গাহৰি মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। আছিলে গাহৰি আছিলে 300 আছিলে বুলি কৈছিলে। ৰাতিপুৱা 6টা বজাত মানে ৰাস্তাৰ ছাইডত পাল্টি খালে মানে নিয়াৰ চিলনী যান NH-39 হাৰিয়ানাৰ পৰা ডিমাপুৰ আহি আছিলে। ড্ৰাইভাৰ অলপ দুখ পাইছে, বোকাজান লৈ গৈছে ৰাতিপুৱা 6টাত। নিউজ 12 অসম নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।